ন্যায় যাত্ৰাত হোৱা বিশৃংখল পৰিবেশৰ গুছৰত জৰহাট থানাত ভাষ্য প্ৰদানৰ বাবে গৈ চৰম অপদস্থ হবলগা হল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা কোঠা সংৰক্ষিত থকা সত্ত্বেও কংগ্ৰেছ নেতাজনক জৰহাট আৱৰ্ত ভৱনৰ প্ৰৱেশ কৰিবলৈ দিয়া নহল এই অভিযোগ ভূপেন বৰাৰ জৰহাট আৱৰ্ত ভৱনত ভূপেন বৰাক অপমান নিশা আৱৰ্ত ভৱনত প্ৰৱেশত বাধা আৰক্ষী শিকলি লগাই থলে আৱৰ্ত ভৱনৰ গেটত বিগত মাহত ৰাহুল গান্ধী ন্যায় যাত্ৰাত হোৱা বিশৃংখলতাৰ গোচৰত আজি উপস্থিত হবলৈ যোৰহাট আৰক্ষীয়ে সমন জাৰি কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক সিয়ে মৰ্মে দেওবাৰে যোৰহাটত উপস্থিত হৈছিলগৈ বৰা কিন্তু প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে সন্মুখীন হব লগা হয় চৰম অপমানৰ আমাৰ বিধায়ক ভাস্কৰ বৰা ডাঙৰীয়াক মই অনুৰোধ কৰিছিলোঁ যে মই যোৰহাটত এক ৰাতি থাকিম মোক এটা ৰুম লাগে তেতিয়া ভাস্কৰ বৰা ডাঙৰীয়াই মোক জনালে যে আপোনাক ৰুম দিয়া হৈছে আপুনি আহি যাব তাৰপাছত মোক আকৌ ফোন কৰি জনালে যে চাৰ্কেট হাউচত ষ্টাফ নাই গতিকে আপুনি বাহিৰতে ভাতটো খাই আহিব মই বাহিৰতে খাই বৈ গৈছোঁ তেতিয়া তিনিজন পুলিচে ডাঙৰ শিকলি লগাই পেলাই ৰৈ আছে গেটত কৈছে ওপৰৰ পৰা অৰ্ডাৰ আছে আপোনাক চাৰ্কেট হাউচত সোমাবলৈ নিদিয়ে নোসোমালোঁ হোটেলত থাকিলোঁ এতিয়ালৈকে দুবাৰকৈ জেৰাৰ সন্মুখীন হৈছে ভূপেন বৰা কিন্তু এতিয়াও সন্তুষ্ট হোৱা নাই যোৰহাট আৰক্ষী সেয়ে পুনৰ মতা হ'ব পাৰে ভূপেন বৰা যোৰহাট আৰক্ষীক অনুৰোধ ভূপেন বৰাৰ লোকসভাৰ নিৰ্বাচনলৈকে নামাতিব তাৰ পাছত মই ইয়াতে থাকি লওঁ যিমান মন যায় জেৰা কৰিব এতিয়ালৈকে মতা নাই এতিয়ালৈকে মতা নাই মাতিব দৰকাৰ হ'লে মাতিম বুলি কৈছে মই তেওঁলোকক বাৰে বাৰে কৈছোঁ যে আপোনালোকে মোক মাতি অনা মানে বিৰোধী দলটোক নিৰ্বাচনী কাম কাজত বাধা আৰোপ কৰা গতিকে অন্ততঃ ইলেকশ্যনৰ পাছত লাগিলে মই গেষ্ট হাউচতে থাকি ল'ম বুলি কৈছোঁ আপোনালোকক দিনে নিশাই সহযোগ কৰিম বুলি কৈছোঁ কিন্তু ইলেকশ্যনৰ ভোটৰ দিনাখনলৈকে মোক নেমাতিব বুলি তেখেতসকলক মই কৈছোঁ ভূপেন বৰাৰ ঘোষণা এনে ঘটনাই কংগ্ৰেছত বিচলিত কৰিব নোৱাৰে এই ধৰণৰ অত্যাচাৰ এই ধৰণৰ নিৰ্যাতনে আমাক কেতিয়াও বিচলিত কৰিব নোৱাৰে আমাৰ দলৰ কোনো কৰ্মীক তেওঁলোকে ভয় খুৱাব নোৱাৰে হতাশ কৰিব নোৱাৰে ভ্ৰষ্টাচাৰ নিষ্পেষণ শোষণ বঞ্চনা আৰু স্বজন তোষণৰ যি ৰাজনীতি বাহুবল আৰু ধনবলৰ যি ৰাজনীতি তাৰ বিৰুদ্ধে আমাৰ সংগ্ৰাম আহি থকা সময়ত আৰু শক্তিশালী ৰূপত আমি অসমৰ ৰাইজৰ স্বাৰ্থত কৰিম ভূপেন বৰাই ক'লে অসম আৰক্ষীৰ ভাৱমূৰ্তি ম্লান হৈছে মই কৈছোঁ যে অসম পুলিচৰ ভাৱমূৰ্তি বেয়া হৈছে কাৰণ মোক যিজন ল'ৰাই মাৰিলে তেওঁক এতিয়ালৈকে সোধপোচ হোৱা নাই মোক খানাপাৰাত যোনে গতিয়ালে তাত সোধপোচ হোৱা নাই মই সেইটো দলৰ সভাপতি যিটো দলে ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামত যোগদান কৰিছিলে মই সেইখন চকীত বহি আছোঁ যিখন চকীত গোপীনাথ বৰদলৈ ডাঙৰীয়া বিমলা প্ৰসাদ চলিয়া ডাঙৰীয়া বিশ্বনাম মেধি ডাঙৰীয়া তৰুণ গগৈ ডাঙৰীয়া হিতেশ্বৰ শইকীয়া ডাঙৰীয়া বহিছিল কিন্তু মোক মৰাৰ পিছত অসমৰ মূল বিৰোধী দলটোৰ মই সভাপতি মোক মৰাৰ পাছতো চতিয়া থানাই শোণিতপুৰৰ এছ পি এটো সোধপোচ কৰা নাই মোক যে বাৰে বাৰে মাতিছে মই কৈছোঁ যে যোৰহাট পুলিচৰ ভাৱমূৰ্তি ৰাইজৰ মাজত ম্লান হৈছে কংগ্ৰেছৰ দিনত নৰেন্দ্ৰ মোদীয়ে ৰেলী কৰিছিল তাৰ বাবে কোনো বিজেপিয়ে থানালৈ যাব লগা হোৱা নাছিল এতিয়া কিয় এনে পৰিস্থিতি হৈছে চৰকাৰক ভূপেন বৰাৰ প্ৰশ্ন অসম পুলিচৰ স্বাভিমান আছে আমাৰ যেতিয়া 15 বছৰ শাসন আছিলে তেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমলৈ আহিছিলে নৰেন্দ্ৰ মোদী ডাঙৰীয়া বহুত ৰেলী হৈছিলে তেতিয়া কোনো বিজেপি কৰ্মীয়ে থানাত হাজিৰা দিবলগীয়া হোৱা নাছিলে ভূপেন বৰা থানাত উপস্থিত হোৱাৰ পূৰ্বৰে পৰা থানা চৌহদত নিৰাপত্তা কটকটীয়া কৰা হৈছিল বৰাৰ গ্ৰেপ্তাৰৰ আশংকাত থানা চৌহদত বৃহৎ সংখ্যক কংগ্ৰেছ কৰ্মী উপস্থিত হয় যোৰহাটৰ পৰা ঋতুৰাজ বৰা এন পি নিউজ